নমস্কাৰ বন্ধুসকল আজি আপোনালোকলৈ মই এটা বিশেষ ধৰণৰ ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'টোত আজি আলোচনা কৰিম এন্ড্ৰইড মোবাইলৰ 5টা ট্ৰিক হয়তো এই 5টা ট্ৰিকৰ বিষয়ে আপোনালোকে আগতে জানিবও পাৰে কিন্তু বহুতে নাজানিবও পাৰে সেয়েহে মোৰ চেনেল দা অসমীয়া ল'ৰালৈ আপোনালোকক স্বাগতম জনাই ভিডিঅ'টো আৰম্ভ কৰোঁ ধৰি লওক আপোনালোক কেতিয়াবা কোনোবা এখন নতুন ঠাইলৈ গ'ল আৰু গৈ গম পালে যে তাত নেটৱৰ্ক একেবাৰে নাপায় সেইকাৰণে নেট নথকা হোৱাত কোনো ধৰণৰ নতুন গেমো ডাউনলোড কৰিব নোৱাৰা হ'ল চিনেমাও ডাউনলোড কৰিব নোৱাৰা হ'ল আপোনালোকৰ আমনি লগা সময়খিনি কটাবৰ কাৰণে এনে সময়ত এই ট্ৰিকটো ব্যৱহাৰ কৰি এটা সিম্পল গেম খেলিয়ে আপোনালোকে আমনি লগা সময়খিনি সুন্দৰভাৱে পাৰ কৰিব পাৰিব তাৰ বাবে আপোনালোকে মোবাইলৰ প্ৰথমতে ডাটাটো অফ কৰিব লাগিব ডাটা অফ হোৱাৰ পাছত মোবাইলৰ মেনু বাটন ক্লিক কৰিব মেনু বাটন ক্লিক কৰাৰ পাছত মোবাইলত যেটো ক্ৰোম ব্ৰাউজাৰ আছে তাত ক্লিক কৰিব এতিয়া ক্ৰোম ব্ৰাউজাৰত থকা সাৰ্চ অপচনত ক্লিক কৰক ইয়াত আপুনি যিকোনো এটা ৱেবছাইটৰ বিষয়ে লিখিব পাৰে উদাহৰণস্বৰূপে মই লিখিছো google.com আৰু সাৰ্চ কৰি দিব সাৰ্চ কৰি দিয়াৰ পাছত আপোনালোকে দেখিব যে তাতে এটা ড্ৰেগনৰ ছবি ওলাইছে আৰু এই ছবিটোত ক্লিক কৰি দিয়াৰ লগে লগে দেখিব এটা ধুনীয়া সিম্পল গেম লঞ্চ হৈছে এই সিম্পল গেমটো খেলি আপোনালোকে সময় অতিবাহিত কৰিব পাৰিব সকলো এন্ড্ৰইড ফোন ইউজাৰে নিজৰ মোবাইলত কেইবাটা মাল্টিটাস্ক কৰে অৰ্থাৎ একে সময়তে কেইবাটাও এপত কাম কৰি থাকে আপোনালোকে জানেনে এই ট্ৰিকটো ব্যৱহাৰ কৰি ৰিসেন্ট যিকোনো দুটা এপৰ মাজত সুইচ কৰিব পাৰে উদাহৰণস্বৰূপে ধৰি লওক মই docs2go এপ আৰু গুগল ক্ৰোম এপ এই দুটাৰ মাজত সুইচ কৰিব বিচাৰিছো তাৰ বাবে আপুনি সিম্পলি টগল সুইচটো ডাবল টেপ কৰক আৰু ডাবল টেপ কৰাৰ লগে লগে ইটো এপৰ পৰা ইটো এপলৈ আপোনালোকে নিজে অতি সহজতে যাব পাৰিব এই বাটনটো কিছুমান মোবাইলৰ হোম বাটনৰ লেফট সাইডে থাকে আৰু কিছুমান মোবাইলৰ হোম বাটনৰ ৰাইট সাইডে থাকে মোবাইলৰ বেটাৰী সোনকালে শেষ হোৱাটো হৈছে এটা ডাঙৰ সমস্যা আসলতে আমাৰ মোবাইলত কিছুমান এনে ধৰণৰ এপ আছে যিবিলাক এপে বেকগ্ৰাউণ্ডত ডাটা কনজিউম কৰি থাকে আৰু সেই ডাটা কনজিউম কৰি থকাৰ ফলত আমাৰ মোবাইলৰ বেটাৰী সোনকালে শেষ হয় সেয়েহে আপোনালোকে এই ট্ৰিকটো ফলো কৰি কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ ব্যৱহাৰ নকৰাকৈ মোবাইলৰ বেটাৰী বেকআপ যথেষ্টখিনি বঢ়াব পাৰে তাৰ বাবে আপোনালোকে নিজৰ মোবাইলৰ সেটিংছলৈ যাব সেটিংছত ক্লিক কৰাৰ পাছত মোবাইলত কানেকশ্যনছ অপচনলৈ যাব কানেকশ্যন অপচনলৈ যোৱাৰ পাছত ডাটা ইউজেজ অপচনলৈ যাব তাত ক্লিক কৰাৰ পাছত মোবাইল ডাটা ইউজেজ অপচনত ক্লিক কৰিব আৰু তাতে দেখিব আপোনালোকে যে কোনবিলাক এপে কিমান পৰিমাণৰ ডাটা ইউজ কৰি আছে সকলোবিলাক ওলাব উদাহৰণস্বৰূপে মই ফেচবুক এপটো ক্লিক কৰিছো আৰু তাত এলাউ বেকগ্ৰাউণ্ড ডাটা ইউজেজ যেটো অপচন আছে সেই অপচনটো মই অফ কৰি দিছো এনেকৈ আপোনালোকক যিবিলাক এপ বেছিকৈ প্ৰয়োজন নহয় বা যিবিলাক এপ আপোনালোকে সচৰাচৰ কম ব্যৱহাৰ কৰে সেই এপবিলাকৰ সেই নিৰ্দিষ্ট অপচনটো আপোনালোকে অফ কৰি দিব আৰু ইয়াৰ ফলত আপোনালোকৰ মোবাইলৰ বেটাৰী বেকআপ যথেষ্টখিনি বৃদ্ধি পাব মোবাইলৰ একেটা লেআউট দেখি নিশ্চয় আপোনালোকৰ আমনি লাগে কিন্তু এই ট্ৰিকটো ব্যৱহাৰ কৰি নিজৰ মোবাইলৰ লেআউটটো আপোনালোকে সম্পূৰ্ণৰূপে চেঞ্জ কৰিব পাৰিব তাৰ বাবে আপোনালোকে নিজৰ মোবাইলৰ সেটিংছ অপচনলৈ যাব সেটিংছ অপচনলৈ গৈ আপোনালোকে নিজৰ মোবাইলত এবাউট ফোন যেটো অপচন আছে লাষ্টত সেই অপচনটো ক্লিক কৰিব তাৰ পাছত সফটৱেৰ ইনফৰমেশ্যন অপচনত ক্লিক কৰিব এতিয়া এই বিল্ড নাম্বাৰ যেটো অপচন আছে ওপৰৰ পৰা 5 নম্বৰ যেটো অপচন আছে এই নিৰ্দিষ্ট অপচনটো এই অপচনটো আপোনালোকে 7 বাৰ ক্লিক কৰিব 1 2 3 4 5 6 7 7 বাৰ ক্লিক কৰাৰ পিছত দেখিব ইয়াত এটা অপচন আহিব যেটো অপচন আহিব যে আপোনাৰ ডেভেলপাৰ অপচনটো অন হৈছে বুলি যেহেতু মোৰ মোবাইলত অলৰেডি ডেভেলপাৰ অপচনটো অন আছে সেই কাৰণে মোৰ মোবাইলত এইদৰে ওলাইছে মেছেজটো এতিয়া আপোনালোকে বেক কৰি স্ক্ৰীনখন স্ক্ৰল কৰি দেখিব যে ডেভেলপাৰ অপচন বুলি এটা নতুনকৈ অপচন এড হৈছে ইয়াত ক্লিক কৰিব তাত ক্লিক কৰাৰ পাছত আপুনি স্ক্ৰল কৰি আহি এই যেটো অপচন ফোৰ্স RLT লেআউট এই লেআউট অপচনটো ক্লিক কৰি অন কৰি দিব অন কৰি দিয়াৰ পিছত দেখিব যে আপোনালোকৰ মোবাইলৰ সম্পূৰ্ণ গেটআপ চেঞ্জ হৈ গৈছে এই ট্ৰিকটো ব্যৱহাৰ কৰি আপোনালোকে বন্ধুসকলক সাৰপ্ৰাইজ কৰিব পাৰিব আৰু নিজেও সদায় দেখি থকা বোৰিং লেআউটৰ পৰা আঁতৰি আহিব পাৰিব
বৰ্তমান সময়ত নিজৰ মোবাইল ফোনটো 1 মিনিট সময়ৰ কাৰণে হ'লেও বেলেগৰ হাতত এৰি দিবলৈ অলপ চিন্তা কৰিব লগা হয়। প্ৰত্যেক এণ্ড্ৰইড ফোনৰ ইউজাৰে নিজৰ মোবাইলত কিছুমান চিক্ৰেট বস্তু বা তেওঁলোকৰ প্ৰাইভেট বস্তু ৰাখে আৰু তেওঁ নিবিচাৰে যে কোনো এজন অন্য মানুহে আহি তেওঁ সেই প্ৰাইভেট বস্তুটো দেখা। সেইকাৰণে বহুতো এণ্ড্ৰইড ফোন ইউজাৰে তেওঁলোকৰ সেই ইম্পৰ্টেণ্ট ফাইলসমূহ বা ইম্পৰ্টেণ্ট ডকুমেণ্টছসমূহ হাইড কৰি ৰাখিবৰ কাৰণে থাৰ্ড পাৰ্টি এপ ব্যৱহাৰ কৰে। কিন্তু আপোনালোকে আজি এই ট্ৰিকটো ব্যৱহাৰ কৰি কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ ব্যৱহাৰ নকৰাকৈ নিজৰ মোবাইলত বস্তু হাইড কৰি ৰাখিব পাৰিব। তাৰ বাবে আপোনালোকে নিজৰ মোবাইলৰ মেনু বাটন ক্লিক কৰিব। মেনু বাটন ক্লিক কৰাৰ পিছত মাই ফাইল অপশ্যনলৈ আহিব। মাই ফাইল অপশ্যনলৈ অহাৰ পিছত যিটো আপোনালোকৰ ষ্ট'ৰেজত সেই ফাইলটো বা সেই ফ'ল্ডাৰটো আপোনালোকে হাইড কৰিব বিচাৰিছে সেই ফ'ল্ডাৰটো বিচাৰিব। উদাহৰণস্বৰূপে মই মোৰ SD কাৰ্ডত মই থকা ফ'ল্ডাৰটো মই হাইড কৰিব বিচাৰিছোঁ। ধৰি লওক মই এই দা অসমীয়া ল'ৰা এই ফ'ল্ডাৰটো মই হাইড কৰিব বিচাৰিছোঁ। লগতে এই ফ'ল্ডাৰটোত সোমাই থকা এই ফটোকপিও মই হাইড কৰিব বিচাৰিছোঁ। তাৰ বাবে ফ'ল্ডাৰটো আপুনি অলপ টাইম ধৰি থাকিব। ধৰি থকাৰ পিছত সোঁফালে ওপৰত 3টা ডট অপশ্যন দেখিব। সেই 3টা ডটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ৰিনেম অপশ্যন দেখিব। ৰিনেমত ক্লিক কৰিব। ৰিনেমত ক্লিক কৰি আপোনালোকে নামটোৰ একেবাৰে সন্মুখত আপোনালোকে ডট অপশ্যনটো লিখি দিব বা ফুল ষ্টপ এটা আপোনালোকে লিখি দিব। লিখি দিয়াৰ পিছত আপোনালোকে ৰিনেম কৰি দিব। ৰিনেম কৰি দিলে আপোনালোকে দেখিব যে আগত ডট এটা আহি গৈছে, ডট এ দা অসমীয়া ল'ৰা। এতিয়া আপোনালোকে তাক হাইড কৰিবৰ কাৰণে সোঁহাতে ওপৰত থকা 3টা ডটত ক্লিক কৰিলে। ক্লিক কৰাৰ পাছত ছেটিংছ অপশ্যনলৈ গ'ল। ছেটিংছ অপশ্যনলৈ আহি আপোনালোকে শ্ব' হিডেন ফাইল যিটো 2 নম্বৰ অপশ্যন আছে অপশ্যনটো আপোনালোকে অফ কৰি দিব। অফ কৰি দি আপোনালোকে এতিয়া বেক কৰিব। বেক কৰি দি আপোনালোকে দেখিলে যে ইয়াত যিটো ফ'ল্ডাৰ আছিলে সেই ফ'ল্ডাৰটো নোহোৱা হৈ গ'ল। আপোনালোকে মোবাইলত চাব পাৰে ইয়াতে আছিলে সেইটো নোহোৱা হৈ গ'ল। মই আপোনালোকক পুনৰবাৰ দেখাইছোঁ। ইয়াত ক্লিক কৰিলে ছেটিংছত আহিলে। ছেটিংছত আহি মই যদি পুনৰ অন কৰি দিওঁ ছেটিংছটো তেতিয়া দেখিব যে সেই ফ'ল্ডাৰটো আহি গ'ল। গতিকে আপোনালোকে এই চিম্পল ট্ৰিকটো ব্যৱহাৰ কৰি কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ ব্যৱহাৰ নকৰাকৈ মোবাইলত যিকোনো এটা ইম্পৰ্টেণ্ট ফাইল আপোনালোকে হাইড কৰি ৰাখিব পাৰে। এয়া আছিল আপোনালোকক মই জনাবলগীয়া সেই বিশেষ 5টা ট্ৰিক। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, ছাবস্ক্ৰাইব, কমেণ্ট আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইখিনিতে আপোনালোকক এটা প্ৰশ্ন কৰোঁ যে এই 5টা ট্ৰিকৰ নিচিনাকৈ যদি আপোনালোকে আৰু বিভিন্ন ধৰণৰ ট্ৰিক জানে তেন্তে মোক কমেণ্ট বক্সত কমেণ্ট কৰি মোক জনাব। গতিকে ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেন্তে দা অসমীয়া ল'ৰা চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে এই চেনেলৰ নতুন ভিডিঅ'বোৰ আপডেট পাই থাকিবৰ বাবে এই বেল আইকনটো দবাই দিব।